আমি জনাই আছো এমচিএইচৰ এগৰাকী চিকিৎসকে লৈছে এই চৰম সিদ্ধান্ত। সহকাৰী অধ্যাপক ডাক্তৰ উৎপল দত্তই লৈছে চৰম পন্থা। নিজ বাসগৃহতে উদ্ধাৰ হৈছে চিকিৎসকগৰাকীৰ মৃতদেহ। ঘটনাস্থলীত উপস্থিত হৈছে ইতিমধ্যে ডিব্ৰুগড় আৰক্ষী। আমি জনাই আছো এমচিএইচৰ এগৰাকী চিকিৎসকে লৈছে এই চৰম সিদ্ধান্ত। সহকাৰী অধ্যাপক ডাক্তৰ উৎপল দত্তই লৈছে চৰম পন্থা। নিজ বাসগৃহতে উদ্ধাৰ হৈছে চিকিৎসকগৰাকীৰ মৃতদেহ। ঘটনাস্থলীত উপস্থিত হৈছে ইতিমধ্যে ডিব্ৰুগড় আৰক্ষী। আমি জনাই আছো এমচিএইচৰ এগৰাকী চিকিৎসকে লৈছে এই চৰম সিদ্ধান্ত। সহকাৰী অধ্যাপক ডাক্তৰ উৎপল দত্তই লৈছে চৰম পন্থা। নিজ বাসগৃহতে উদ্ধাৰ হৈছে চিকিৎসকগৰাকীৰ মৃতদেহ। ঘটনাস্থলীত উপস্থিত হৈছে ইতিমধ্যে ডিব্ৰুগড় আৰক্ষী। আমি জনাই আছো এমচিএইচৰ এগৰাকী চিকিৎসকে লৈছে এই চৰম সিদ্ধান্ত। সহকাৰী অধ্যাপক ডাক্তৰ উৎপল দত্তই লৈছে চৰম পন্থা। নিজ বাসগৃহতে উদ্ধাৰ হৈছে চিকিৎসকগৰাকীৰ মৃতদেহ। ঘটনাস্থলীত উপস্থিত হৈছে ইতিমধ্যে ডিব্ৰুগড় আৰক্ষী। আমি জনাই আছো এমচিএইচৰ এগৰাকী চিকিৎসকে লৈছে এই চৰম সিদ্ধান্ত। সহকাৰী অধ্যাপক ডাক্তৰ উৎপল দত্তই লৈছে চৰম পন্থা। নিজ বাসগৃহতে উদ্ধাৰ হৈছে চিকিৎসকগৰাকীৰ মৃতদেহ। ঘটনাস্থলীত উপস্থিত হৈছে ইতিমধ্যে ডিব্ৰুগড় আৰক্ষী। আমি জনাই আছো এমচিএইচৰ এগৰাকী চিকিৎসকে লৈছে এই চৰম সিদ্ধান্ত। সহকাৰী অধ্যাপক ডাক্তৰ উৎপল দত্তই লৈছে চৰম পন্থা। নিজ বাসগৃহতে উদ্ধাৰ হৈছে চিকিৎসকগৰাকীৰ মৃতদেহ। ঘটনাস্থলীত উপস্থিত হৈছে ইতিমধ্যে ডিব্ৰুগড় আৰক্ষী। আমি জনাই আছো এমচিএইচৰ এগৰাকী চিকিৎসকে লৈছে এই চৰম সিদ্ধান্ত। সহকাৰী অধ্যাপক ডাক্তৰ উৎপল দত্তই লৈছে চৰম পন্থা। নিজ বাসগৃহতে উদ্ধাৰ হৈছে চিকিৎসকগৰাকীৰ মৃতদেহ। ঘটনাস্থলীত উপস্থিত হৈছে ইতিমধ্যে ডিব্ৰুগড় আৰক্ষী। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।